শিৱসাগৰ বিশ্ববিদ্যালয়ত অধ্যাপক শৰত মহন্ত স্মাৰক বক্তৃতা অনুষ্ঠান আৰম্ভ হৈছে শিৱসাগৰ প্ৰেছ ক্লাবৰ উদ্যোগত অনুষ্ঠিত এই বক্তৃতা অনুষ্ঠানত সাম্প্ৰতিক প্ৰেক্ষাপটত সমাজ আৰু শিক্ষা ব্যৱস্থাত আধুনিক প্ৰযুক্তি শীৰ্ষক বক্তৃতা প্ৰদান কৰে ডিব্ৰুগড় আৰু শিৱসাগৰ বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডঃ জিতেন হাজৰিকাই আৰু এই অনুষ্ঠানত উপস্থিত থাকে প্ৰয়াত শৰৎ মহন্তৰ পুত্ৰ তথা অসম আৰক্ষীৰ উপ মহাপৰিদৰ্শক প্ৰাৰ্থ শৰতী মহন্ত এই অনুষ্ঠানত শৰত মহন্তৰ শুৱনি মেধা জলপানীও প্ৰদান কৰা হয় শিক্ষাবিদ আছিল শিৱসাগৰ বিশ্ববিদ্যালয় বৰ্তমান আগতে মহাবিদ্যালয় আছিলে সেই মহাবিদ্যালয়ৰ প্ৰাক্তন শিক্ষক আছিল আৰু এখন সত্ৰৰ সত্ৰাধিকাৰো আছিল তেখেত তেখেতৰ শ্ৰদ্ধাঞ্জলি হিচাপে এটা বক্তৃতা বিষয়টো আছিলে আমাৰ বৰ্তমান শিক্ষা আৰু সমাজ ব্যৱস্থাত আধুনিক প্ৰযুক্তি সাৱলীল আৰু মননশীল বক্তৃতাই সকলোকে আপ্লুত কৰিলে বহুত নজনা কথা আমি শিকাৰ সুযোগ পালোঁ এই অনুষ্ঠানতে অধ্যাপক শৰত মহন্ত সোঁৱৰণী মেধাবৃত্তি অধ্যাপক শৰত মহন্তৰ কনিষ্ঠ কন্যা ডক্টৰ উপাসনা মহন্তই আগবঢ়াই সেই মেধাবৃত্তিও প্ৰদান কৰা হ'ল